আজি আমি কিছুমান অনুষ্ঠান পালন কৰিব পৰা নাই, অম্বুবাচী হৈ গৈছে পালন কৰিব পৰা নাই, বলে বম আৰম্ভ হৈছে সকলো ঠাইতে বলে বম আমাৰ পালন কৰিব পৰা হোৱা নাই, তেনেধৰণে আমাৰ মাজলৈ ঈদ আহিছে। গতিকে ঈদতো আমি যোৱা সময়ছোৱাৰ নিচিনাই আমি এইবাৰ ঈদ পালন কৰিব লাগিব বুলি আমি চৰকাৰে ভাবিছোঁ, যে সকলো ইছলাম ধৰ্মী লোকলৈ আমাৰ চৰকাৰৰ তৰফৰ পৰা আগতীয়াকৈ ঈদ মোবাৰক জনাই মই সকলোকে হাতযোৰ কৰি অনুৰোধ কৰিবলৈ বিচাৰিছোঁ, যে আমি আহিব লগা ঈদত আমি ঘৰে ঘৰে নামাজ পঢ়িব লাগিব, ঘৰে ঘৰে আমি নামাজ পঢ়িব লাগিব, আৰু মছজিদত কেৱল 5 জন লোকৰে, যিসকল আমাৰ মুৰব্বী আছে, মৌলানা আছে, তেখেতসকলৰ ভিতৰত 5 জন লোকেৰে মছজিদৰ সেই অনুষ্ঠান পৰিচালনা কৰিবলৈ আমাৰ ফালৰ পৰা তেখেতসকলক অনুৰোধ কৰিবলৈ বিচাৰিছোঁ, আৰু আমি আশা কৰিছোঁ তেখেতসকলে এই কোভিড পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি আমাৰ নিজক আৰু আনক সুৰক্ষা কৰিবৰ কাৰণে এই নীতি নিয়মখিনি মানি চলিব।